নমস্কার মৰৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে ভালে আছে। আৰু এতিয়া জুই পুৱাইছোঁ, বহুত দিনৰ মূৰত মানে ভিডিঅ' দিব পৰা নাই, কাৰণ কামো বেলেগ কাম এটা কৰি আছোঁ আৰু ইফালে অলপ পঢ়া শুনাও চলাই আছোঁ। তো সেইকাৰণে ভিডিঅ' তেনেকৈ লাগিব পৰা নাই, তথাপিও আৰু ইউটিউব চেনেলটো চলাই আছোঁ আৰু এনেকৈ মাজত মানে তিনিমাহ চাৰিমাহৰ মূৰত হ'লেও এটা ভিডিঅ' দি চলাম আৰু এনেকৈ ভাবিছোঁ। আৰু আজি বছৰৰ শেষৰ দিন আৰু জুই পুৱাই আছোঁ গোটেইবিলাকে আমি, লাষ্ট আজি 31 ডিচেম্বৰ। খানাটো চলিবই সকলোৰে, আমাৰো ঘৰত সৰু সুৰাকৈ চলিব, ইমান ডাঙৰকৈ নহয় এইবাৰ। আৰু 2022 চনটো আৰু সকলোৰেতো বহুত ঘাট প্ৰতিঘাত বা কিছুমান কষ্টৰ মানে মাজত চলিছে আৰু। তো 2023 চনটো যাতে ভালে যায়, তো তাৰ কাৰণে আশা কৰোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনাও কৰোঁ। নমস্কাৰ দিয়া, নমস্কাৰ দি দিয়া, নমস্কাৰ। অঁ ক্ৰিয়াঞ্চ কলিতা, হেপী নিউ ইয়াৰ কৈ দিয়া, হেপী নিউ ইয়াৰ। আমি কি কৰি আছোঁ কৈ দিয়া, জুই পুৱাই আছোঁ। তোমাৰ ঘৰ ক'ত কৈ দিয়া, ছয়গাঁও মাছপাৰা, থানা কি ছয়গাঁও, আৰু ডিষ্ট্ৰিক্ট কৈ দিয়া, ডিষ্ট্ৰিক্ট কি কামৰূপ, আৰু ষ্টেট কি, ৰাজ্য কি, অসম। বাই বাই দিয়া, বাই বাই দিয়া, বাই বাই, বাই বাই। কৰোণা আহি আছে শুনি আছোঁ, কাৰণ মানে কি চাইনাততো হোৱা বুলি শুনিছোঁ। আমাৰ ইয়াতো অলপ অলপ হৈছে, কিন্তু কিমান হৈছে ইমান সত্যটো ভালকৈ নাজানো। তথাপিও লকডাউন দিলেতো জানে কিমান মানে আমাৰ অসুবিধা হয়, তো তাৰ কাৰণে অলপ জমা কৰি ৰাখিব আৰু পইচা এতিয়াৰ পৰাই। লকডাউন দিলে জানে তো কিমান মানে অসুবিধা হয়, আমাৰ অসুবিধাৰ সন্মুখীন হ'ব লগা হয়। মোৰ ফালৰ পৰা আপোনালোকলৈ নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জাচিলোঁ, আৰু আগন্তুক দিনবোৰ যাতে আপোনালোকৰ ভালে কুশলে যায় তাৰে কামনাৰে। তো এতিয়ালৈ বাই বাই, আৰু লাষ্টবাৰ হেপী নিউ ইয়াৰ।